Hello everyone, মই নিৰ্মালী মোৰ চেনেল বন্তি আদিলৈ আৰু এবাৰ স্বাগতম জনালো। আজি মই আৰু এটা ৰেচিপিৰ ভিডিঅ' লৈ আহিছো আৰু এই ৰেচিপিটো হৈছে মাহৰ দাইল। তেতিয়াহ'লে আহক বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। So friends, mahar dail সঁচাকৈ বহুত সোৱাদ লগা দাইল হয় আৰু বহুত টেষ্টিও হয় আৰু এই দাইলত প্ৰচুৰ পৰিমাণে ফাইবাৰ পোৱা যায় আৰু প্ৰটিনো পোৱা যায়। সেইবাবে এই দাইল শৰীৰৰ বাবে বহুত লাভদায়ী হয় আৰু আমি এই দাইল সপ্তাহত দুবাৰকৈ খাব পাৰিলে ভাল হয়। সেইবাবে সপ্তাহত দুবাৰকৈ খাব লাগে। এতিয়া মই দাইলখিনি ভালদৰে ধুই লৈছো আৰু এই দাইলখিনি মই ভিজাই থোৱা নাই। এতিয়া মই দাইলখিনি কুকাৰত বহাই দিলো। এতিয়া মই পৰিমাণ অনুযায়ী পানী দিম আৰু পানী দি গেছত বহাই দিম দাইলখিনি। এতিয়া মই 3 চামুচ নিমখ দিম। এতিয়া মই ঢাকনিখন গুচাই দিম। এয়া দেখিছে দাইলখিনিত কিমান ফেন ওলাইছে আৰু এই ফেনখিনি মই এতিয়া গুচাই দিম। ফেনখিনি গুচাই দিলে দাইলৰ বিজল ভাৱ নোহোৱা হয়, সেইবাবে মই ফেনখিনি গুচাই দিলোঁ। এতিয়া মই সৰু বাটিৰে 1 বাটি আদা বটা দিম। আদা বেছি দিলে গন্ধটো আৰু ভাল হয়। এয়া মই 1/2 চামুচ জিৰাৰ গুৰি দিছোঁ। এতিয়া ভালদৰে অলপ লাৰি দিম দাইলখিনি। এতিয়া পৰিমাণ অনুযায়ী আৰু পানী দিম। এতিয়া ঢাকনিখন লগাই দিম 3টা চিটি যোৱালৈকে। এয়া 3টা চিটি গৈছে। এতিয়া মই ঢাকনিখন খুলি চাম। এয়া দেখিছে দাইলখিনি এনেকুৱা হৈছে। এয়া মই দাইলখিনি এতিয়া চম্বৰ দিম আৰু কেৰাহীটো গৰম হৈছে, তাৰ বাবে মই তেল দিলোঁ। এয়া এটা তেজপাত দিম আৰু এটা শুকান জলকীয়া দিম। শুকান জলকীয়া দিলে পাৰফিউমটো আৰু ভাল আহে। এয়া 1/2 চামুচ কাল জিৰা দিম। এয়া 1 কোৰ ৰহুন এনেদৰে কাটি দিছোঁ। এয়া মই পিঁয়াজ এটা এনেদৰে কাটি মেথন দিম। এতিয়া ভালদৰে লাৰি অলপ ৰং চঙুৱা হোৱাকৈ এয়া পিঁয়াজৰ ঠাৰি দিম। এতিয়া অলপ আৰু লাৰি দিছোঁ। পিঁয়াজৰ ঠাৰি দিলে আৰু ভাল লাগে খাই। এয়া কেঁচা জলকীয়া দিলোঁ 2টা আৰু লাৰি দিছোঁ। এতিয়া এটা মিডিয়াম সাইজৰ বিলাহী এনেদৰে কাটি দিছোঁ। এতিয়া আৰু অলপ লাৰি দিছোঁ ভালদৰে। এয়া হালধিৰ গুড়ি 1 চামুচ দিম। অলপমান পানী দিম যাতে মছলাখিনি পুৰি নাযায়, তাৰে বাবে মছলাখিনি ভালদৰে ভজাৰ বাবে 5 মিনিট ঢাকনিখন দিলোঁ। এয়া 5 মিনিট হ'ল। এতিয়া মই ঢাকনিখন গুচাই চাম। এয়া দেখিছে মছলাখিনি ভালদৰে ভজা হৈছে। এতিয়া দাইলখিনি ইয়াতে চম্বৰ মাৰিবলৈ দিম। এতিয়া দাইলখিনি অলপমান লাৰি দিম। এয়া দেখিছে দেখিবলৈ কি ধুনীয়া হৈছে। এয়া দাইলখিনিত মই আৰু 10 মিনিটৰ বাবে ঢাকনিখন দিলোঁ। 10 মিনিট হ'ল। দেখিছে দাইলখিনি উতলাই আছে। দাইলখিনি অলপ লাৰি দিছোঁ। এতিয়া দাইলখিনি আমাৰ হৈছে। এতিয়া মই ইয়াত কেঁচা ধনিয়া দিম। তেতিয়াহ'লে ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো যদি চাই ভাল পালে মোৰ ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিৰ ভিডিঅ'টো মই এইখিনিতে সামৰণি মাৰিলোঁ আৰু এটা নতুন ভিডিঅ'ত লগ পাম। তেতিয়ালৈ বাই বাই।